পৃথিৱীখন যিমান ডিজিটেলি আগবাঢ়ি গৈছে সিমান কিন্তু আমাৰ অকণমান ভয়ো হৈ গৈছে বিভিন্ন কাৰণত। জংকী আছে মোৰ লগত, তাইক চিনিয়েই পায়। তাই এতিয়া মৰাণ কলেজৰ গেষ্ট লেকচাৰ, লগতে তাই ইউটিউবো কৰে, তাই এক্টিঙো কৰে, আৰু আমাৰ সকলোৰে মৰম কণ্ঠশিল্পী মাধৱ ৰঞ্জন ককাই জীয়ৰী, ডাঙৰ জীয়ৰী। তাইৰ মাজতে বৰ ডাঙৰ এটা কেছত ফচিছিলে। মই সকলোকে কৈছোঁ, মানে কিয় কৈছোঁ, আমি যিহেতু ডিজিটেল প্লেটফৰ্মখনৰ লগতে জড়িত, গতিকে আমি ভালটো দেখুৱাওঁ বা বেয়াটো দেখুৱাওঁ বা এনেকুৱা ধৰণৰ। আৰু দুদিন আগত মই নিউজো পাইছোঁ, ৰঙিয়াৰ কোনোবা বাইদেউ এগৰাকী অনলাইন যোগে তেনেকৈ ফচিছিলে, 10,000 নে 20,000 টকা এনেকৈ গুচি গ'ল। তাইৰ লগত কি হৈছিল, তাইৰ ডিটেইলছ কৈ দিব, কি কি হৈছিলে তোমাৰ লগত কোৱাচোন। মানে ইনষ্টাগ্ৰামত এনেই প্ৰমোশ্যন ভিডিঅ' বনাবলৈ আহে, তেনেকৈ প্ৰডাক্টো আহে, কিছুমান কেতিয়াবা ট্ৰেডাৰ আহে, ট্ৰেডাৰো কিছুমান মানে ৰিয়েল থাকে, মানে যেনেকৈ ষ্টক মাৰ্কেটিং তাত তেনেকুৱা থাকে। তেনেকৈ মোৰ এটা পেজৰ পৰা মেছেজ আহিলে যে বেচিক কেপিটেল ফৰেক্স বুলি এনেকৈ যায় ষ্টৰী বাৰু এটা পোষ্ট দিব লাগে, আপোনাক মই এনেকৈ পে'মেণ্ট কৰিম, তাৰপিছত আৰু মানে আপোনাৰ ফ্ৰেণ্ডছখিনিয়ে চাব আৰু তেতিয়া মোৰ লাভ হ'ব, তেনেকৈ কৈছে। মই ভাবিছোঁ সেইটো হয় চাগে ৰিয়েল, যেতিয়া তেওঁ যিহেতু প্ৰুফ দিলে, তেনেকুৱা ছেম একে ৰেফাৰেঞ্চ ভিডিঅ' দিলে, সেই ভিডিঅ'টোৰ মানে বেলেগ ছোৱালীয়ে যেতিয়া কৰিছে, সেই ছোৱালীকেইজনীয়ে বনোৱা দেখি ময়ো এটা ছেম এটা বনাই দিলোঁ আৰু আপলোড দিয়াৰ পিছত তেনেকুৱা হ'ল, কি কৰিলে তেওঁ মোৰ সেইটোৰ বাবদ 2,000 পে'মেণ্ট কৰিছিলে। আৰু আপোনালোকে চাই যাওক মানে কেনেকে কেনেকে ফসায়, মানে সাবধান হওক। মই মানে এইকাৰণে কৈছো আপোনালোকক, এটো 90,000 এডিট কৰিলে, এটো 90,000, তোমাক দিছিলে 2,000 দিয়াটো আছে নহয়, এটো 2,000, এটো ভন্টিও কৰিছিলে, এটা ভন্টি 2,000 আছিলে, এটো চাওক, তাইক অৰিজিনেল পেমেণ্টটো দিছিলে 2,000 ন, সুৰজ চাও নামৰ একাউণ্টৰ পৰা, অ'কে অ'কে, সুৰজ চাও চাওঁ এই একাউণ্টৰ পৰা 2,000 পেমেণ্ট কৰিছিলে, আৰু এডিটিং কৰি 90,000, এইটো 90,000 কৰি দিলে, তাই পালে পালে 2,000 আৰু এডিটিং কৰি 90,000 কৰিলে, 90,000 কৰাৰ পিছত বেলেগক মানে দি থাকিছে, জংকী এনেকে 90,000 পাইছে, আপোনালোকে ইনভেষ্ট কৰক, তেনেকে বহুতে 5,000-30,000 এনেকে ইনভেষ্ট কৰিলে। আৰু কথা এইটোও নহয়, আপোনালোক চব আজিকালি পঢ়া শুনা টেলেণ্টেড মানুহ হয়নে, নিজেও মানে কিবা এটা কৰাৰ আগত নিজে প্ৰপাৰ ৰিচাৰ্চ কৰি ল'ব লাগে। মোক যিহেতু মানে প্ৰমাণ দিছে, প্ৰুফ দিছে ন, মই কৈ দিছো যিহেতু মই ইনভেষ্টমেণ্ট নাই কৰা, মই সেইটো কি প্ৰমোশ্যন মানে কি বেলেগ এটা বস্তু মানে মই সেইটো প্ৰমোট কৰা, কিন্তু মানুহবিলাকে কি কৰিলে, নভবা নিচিন্তাকে একো নোচোৱা নেমেলাকে ভালকে কথা নপতাকে মানে 30,000 হেন টকা দি দিব নালাগে, কাৰণ পইচা ওপৰতে নোলায় ন 30,000। আৰু ডাঙৰ এমাউণ্ট এটা দেখিলে আপোনালোকে ভাবি চাবই লাগে, 30,000 টকা ডাইৰেক্ট আপোনালোকে দি দিব নালাগে, মানে নিজে অলপ চাই ল'ব লাগে, পইচা যেহেতু কষ্টৰ বস্তু, কষ্টৰ বস্তু। তাৰমানে কি হৈছে, মই সেইকাৰণে কৈছো যে অনলাইন বস্তুটো যিমান সুবিধাজনক হৈ গৈছে কিন্তু সিমান ভয়ানকো হৈছে। আপোনালোকে গম পায় যে কেতিয়াবা ATM নাম্বাৰ বিচাৰি ফোন কৰে, কেতিয়াবা এনেকুৱা ধৰণৰ ফোন কৰে, কেতিয়াবা একাউণ্ট হেক হৈ যায়, বহুতো ইউটিউব চেনেল লিংক ক্লিক কৰিলে আপোনালোকৰ এনেকুৱা আহিব, মেইলত লিংক আহিব, এতিয়াতো সকলোৰে ইউটিউব চেনেল আছে, মই কৈ দিছো যে বহুতৰে মেইলত লিংক আহে যে আপোনালোকে সেইটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ অট'মেটিক আপোনাৰ একাউণ্টটো হেক হৈ যায়, তাৰপিছত ৰিকভাৰ কৰিবলৈ বহুত সময় লাগে বা বহুত কষ্ট হৈ যায়। কেতিয়াবা এনেকুৱা হৈ যায় ডাইৰেক্ট একাউণ্টৰ পৰা আপোনাৰ পইচা কাটা খাই যাব, কিবা কৰিব দিব, আপোনাৰ একাউণ্ট লিংক কৰাব দিব, গতিকে অকণমান আপোনালোকে সাৱধান হ'ব। বা আজিকালি গেমিং এপ বহুত ওলাইছে, আমিও প্ৰমোশ্যন কৰোঁ দিয়কচোন, কিবা এটা আমিও মানে চলিবৰ কাৰণে আমি প্ৰমোশ্যন কৰোঁ, কিন্তু অকণমান সাৱধান হ'লে বিষয়বস্তুটোত আপোনালোকৰ মানে আপোনালোকৰ কাৰণেও ভাল, আমাৰ কাৰণেও ভাল। আৰু এনেকুৱা হয় যে আমি তেওঁলোকে যেতিয়া আমাক ৰিকুৱেষ্টটো পঠিয়ায় তেতিয়া আমি কওঁ যে আপোনালোকে ৰেফাৰেঞ্চ লিংকটো দিয়ক বা আগতে কোন ইউটিউবাৰে কৰিছে সেই বস্তুটো আমাক দিয়ক, আৰু তেনেকৈ আপোনাৰ আমাক দিও দিয়ে, দিয়াই দিয়াৰ পিছত আমি চাওঁ, চাই দেখোঁ যে ঠিক আছে, তাৰপিছতহে আমি সাধাৰণতে প্ৰমোশ্যনবিলাক কৰা হয়। কিন্তু প্ৰমোশ্যনৰ নামত যে এনেকুৱা এনেকুৱা দুৰ্নীতিও চলি আছে, গতিকে আপোনালোকৰ অকণমান সাৱধান হওক। তাই তেনেকুৱা হৈছে, তুমি কিবা কেছ চেছ কৰিছিলা, গতিকে সাৱধান হওক, মানে ইমান ডাঙৰ এমাউণ্ট যদি আপোনালোকক খুজি দিয়ে বা কিবা কৰে তেতিয়া আপোনালোকে অকণমান সাৱধান হৈ থাকিব। মানুহক আজিকালি পইচা লাগে আৰু সকলোৱে মানে কি হয় শ্বৰ্টকাট বিচাৰি থাকে, যেনেকে কম সময়ত কেনেকে ঘৰত বহি পইচাটো ইনকাম কৰিব পাৰোঁ এনেকুৱা বুলি ভাবে, গৈ দিয়াৰ পিছত মূলধন এটা দি দিয়ে, মূলধনো মাৰা যায়, বিজনেছো মাৰা যায়, চব মাৰা যায়, গতিকে সাৱধান হওক।